আজি বহুদিনৰ মূৰত কলেজলৈ গৈছিলোঁ। সকলো ঠিকেই আছিল, কেৱল ছাত্ৰ ছাত্ৰীহে নাই। গছজোপা দীঘল হৈছে, কিন্তু তলত আড্ডা দিবলৈহে কোনো নাই। কলেজত এতিয়া কোনো নাই, আছে মাথো স্মৃতিবোৰ। এতিয়া মই এজন প্ৰাক্তন ছাত্ৰ, কলেজৰ পৰা ওলোৱা প্ৰায় এবছৰেই হ'ল, কিন্তু কলেজৰ সেই মিঠা স্মৃতিবোৰ আজিও ফাহি উঠে মোৰ চকুৰ আগত। কলেজ মানেই জ্ঞানৰ মুকুতা, কলেজ মানেই প্ৰজ্ঞাৰ সাধনা, প্ৰেমৰ অনুৰণন, সৃষ্টিৰ অনুশীলন, প্ৰেম বন্ধুত্ব বিৰহৰ স্পন্দন। কলেজ মানেই পাহৰিব নোৱাৰা স্মৃতি এটোপোলা, শেষ হৈও শেষ নোহোৱা এক যাত্ৰা। মনে মোৰ প্ৰিয়াক লৈ এপাক